to my channel vlog so বলক আমি ভিডিওটো আৰম্ভ কৰিছো বন্ধুসকল আজি মানে ফটককে কৈ দিও যে এটা কোড দি আছে কোডটো যদি আপোনালোকে সম্পূৰ্ণকে উলাই যদি মোৰ ইনষ্টাগ্ৰামত সেন্ড কৰে তেনেহলে আপোনালোকৰ চেনেলটো মই কৰি দিম প্ৰমোশন আৰু এতিয়া কৰো ভিডিওটো স্টাৰ্ট সো স্টাৰ্ট কৰাৰ আগতে কৈ দিও যে বহুতে কৈছিল যে তোমাৰ ড্ৰিম কেমেৰা অৰ্থাৎ তোমাৰ সপোন কেমেৰাটো ৰিভিউ আৰু আনবক্সিং কৰি দেখাবলৈ আৰু হেই দেখি মই আজি লৈ আইছো Canon 2000 মানে 2000 সো ইয়া মই সম্পূৰ্ণকে আপোনালোকক আনবক্সিং কৰি দেখাইছো আপোনালোকে জাস্ট ভিডিওটো চাই ইউজ কৰি হেতু বহুতে কয় সো হেতু উপলক্ষে মই আজি জনাই দিও যে EFS or 18x55 মানে लेंस तो मैं यूज करूँ अपना सब पारे बहुत धुनिया लेंस है किन्तु एटुतके आरो ভাল ভাল ऑटो जी लेंस आछे हेतु लोৱাৰ চেষ্টা কৰা হ'ব আৰু लेंस तो সম্পূৰ্ণকে বহুত ভাল প্ৰচেছ দিয়ে আৰু আপোনালোকে চাব পাৰে Canon আৰু ইয়াতে মই দেখাই দিও যে Canonত কি প্ৰচেছ আছে হেকিটি মই অলপ লেটকে দেখাইছো কিন্তু ফাৰ্ষ্টতে দেখাই দিও যে ইয়াতে 256 HD কাৰ্ড চাব পাৰে ইয়াৰ সম্পূৰ্ণ দামটো চাগে 4K মান পৰিব আৰু তেনেকুৱা আৰু ইয়াতে আছে Canon official battery চাব পাৰে আৰু ইয়াতে মই দেখাই আছো আপোনালোকে কেনেকে ইয়াৰ প্ৰচেছটো বা ইয়াৰ ভিডিও মানে ভিডিও কেনেকে কৰিব বহুতে নাজানে যে Canonৰ কেনেকে ভিডিও কৰে নিকন তেনেকুৱা সহজে আছে কিন্তু Canonটো অলপ মানে হে আৰু মই মানে এদিনতে শিকি গৈছিলো সো হেই দেখি মই আপোনালোকক দেখাই দিও আপোনালোকে কেনেকে শিকিব সেই কাৰণে মই দেখাই দিও মানে আপোনালোকে ফাৰ্ষ্টতে যে শিকিব বিচাৰে তেনে হলে মই দেখাই আছো ইয়াতে আপোনালোকে চাব পাৰে যেটো আছে নীলা হেতু হৈছে অটো ফোকাস আৰু ইয়াতে আছে ফাৰ্ষ্টতে ভিডিও সো ভিডিও মোডত মই দি দিছো আৰু ইয়া হৈছে নাইট প্ৰগ্ৰাম মানে তেনেকুৱা বিউটি মোড আছে আৰু ইয়াতে আছে অটো মোড সো বৰ্তমান মই বিউটি মোডত আপোনালোকক দেখাইছো বিউটি মোডত মানে ফটো তুলি আৰু বৰ্তমান লৈ আইছো ভিডিও মোডত সো দেখাই আছো আপোনালোকে চাই থাকক হয় আজি মই আপোনালোকক দেখাম কেনেকৈ আপোনালোকে ব্ৰাইটনেছ কমাব বঢ়াব লগতে ভিডিও কেনেকৈ কৰিব সো সম্পূৰ্ণ দেখাইছো কিন্তু আপোনালোকৰ ইয়াতে আৰু এটা কৈ দিও যে আপোনালোকে যদি আপাপি ফটো মাৰিব গৈ যদি আপোনালোকে কৰি দিছে ভিডিও তেনেহলে তো আপুনি লাষ্ট পাবই আৰু হেতু কাৰণে আগতে কেমেৰাটো চলোৱা শিকি লওক আৰু পিছতে আপোনালোকে ফটোটো ক্লিক কৰক সো বৰ্তমান আছে ভিডিও মোডত মই অলপ জুম কৰি লও আৰু ইয়াতে আছে মেনুত আপোনালোকে বহুতখিনি বস্তু শিকিব পাৰিব ইয়াতে আপোনালোকে ক্লিক কৰি দিয়ক আৰু এইফালে হলে ব্ৰাইটনেছটো বাঢ়ি গৈছে আৰু ইয়াতে ক্লিক কৰি মই দেখাইছো আপোনালোকে কেনেকৈ ব্ৰাইটনেছটো কমাবো সো এইফালে মানে মাইনাছত আনিলে ব্ৰাইটনেছটো কমি গল চাইছে নে আৰু ইয়াতে মই মানে জুমটো কৰি ললো জুম কৰি ব্যাকগ্ৰাউণ্ডটো মানে ব্লাৰ ওপেন তেনেকুৱা কৰি আছিলো আৰু কৰি আপোনালোকক দেখাইছো ভিডিও কেনেকৈ কৰিব আৰু যদি আপোনালোকে আপাপি ফটো মাৰিব গৈ যদি আপোনালোকে মাৰি দিয়ে ভিডিও সো তেনেকুৱা ভিডিও কৰিব হলে ইয়াতে ক্লিক কৰি দিয়ক ভিডিও হৈ যাব ইয়াতে চাব পাৰে ৰঙা আইকনটো আহি গল সো ৰঙা হৈ গলে ভিডিওটো হৈ গল আৰু ভিডিওটো চাব বিচাৰিলে ইয়াতে ক্লিক কৰক আৰু ইয়াতে ক্লিক কৰি আপোনালোকে ভিডিওটো সম্পূৰ্ণকৈ চাই লওক এনেকৈ মই বনাও ইউটিউবৰ ভিডিও সো ফটো ক্লিক কৰিব হলে ইয়াতে আপোনালোকে ক্লিক কৰি দিব লাগিব আৰু ইয়াতে চাব পাৰে ক্লিক কৰাৰ লগে লগে লাইটটো ওলাই যাব আৰু তেতিয়াই হৈ যাব ফটো আৰু চাব পাৰে কিমান ধুনীয়া এটা HD মানে ফটো এটা তুলি দিছো আপোনালোকে মোবাইলত কেনেকুৱা গম পাইছে তেনেকুৱা নহয় কিন্তু বহুত ধুনীয়াকৈ ফটো শ্বট কৰিলো আৰু মই দেখাইছো আপোনালোকে কেনেকৈ কৰিব ফটো শ্বট আৰু ফটোটো ভালকৈ দেখাই আছো ৰব সো মই আজি এটা ফটো মাৰি আপোনালোকক দেখালো ইয়াতে আপোনালোকে চাব পাৰে এটা ফটো White. So বন্ধুসকল আপোনালোকে ভাবিছে যে মই আজি আপোনালোকে আনবক্সিং কৰি দেখুৱালো না ভিডিওটো আপোনালোকে কেনেকৈ বনাব হেতু শিকালো সো আসলতে ক'ব গ'লে যে দুইটাই কৰিলো আৰু আপোনালোকে হেদিনাখন কোনোবাই কৰিছে যে আপাপি ফটো মাৰিব গৈ মানে বনালো ভিডিও সো কেনে আৰু সো তাকে মানে আপোনালোকক অলপ শিকাইও দিলো সো যিকোনো হওক আপোনালোকে ভিডিওটো শ্বেয়াৰ কৰি দিব